মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোক সকলো কুশলে আছা। এখন অৰণ্যত এটা বৰ সুখী কাউৰী আছিল। সঁচা কথা ক'বলৈ গ'লে তাৰ কোনো দুখেই নাছিল। কিন্তু এদিন যেতিয়া সি এখন বিলত এজাক ৰাজহাঁহ চৰি থকা দেখিলে তাৰ মনটো হঠাৎ বৰ বেজাৰ লাগি গ'ল। তাৰ গাৰ কলা ৰংটো ৰাজহাঁহৰ বগা ৰঙৰ লগত সি তুলনা কৰি চালে আৰু তেতিয়া সি নিজকে পৃথিৱীৰ আটাইতকৈ দুৰ্ভগীয়া আটাইতকৈ অসুখী চৰাই বুলি ভাবিবলৈ ল'লে। ভগৱানে বাৰু তাকহে কিয় ইমান অন্যায় কৰিলে, তাকহে এই কলা ৰংটো কিয় দিলে, কলাটো আৰু কিবা ৰং হ'লনে বাৰু। বাকী তাৰ খহটা কৰ্কশ মাতটোৰ কথাটো ক'বই নালাগে, কা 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 চি কটা এইবুলি ভাবি সি ৰাজহাঁহৰ ওচৰলৈ গৈ তাৰ মনৰ দুখ ব্যক্ত কৰিলে। সি ৰাজহাঁহক সুধিলে, হেৰা বন্ধু, তুমিয়ে চাগে পৃথিৱীৰ আটাইতকৈ সুখী চৰাই নহয়নে, কাৰণ তোমাৰ গাৰ বৰণ ইমান ধুনীয়া, বগা চিকুণ, দেখিলে মনটো কিবা ভাল লাগি যায়হে, আৰু তুমি খোজো দিব পাৰা একেবাৰে ৰজাৰ দৰে। তেতিয়া ৰাজহাঁহে লাহেকৈ উত্তৰ দিলে, এৰা বন্ধু, হয় মোৰ গাৰ বৰণ বগা ধুনীয়া, দেখিলেই মন ভাল লাগি যোৱা। এটা সময়ত তোমাৰ দৰে ময়ো ভাবিছিলোঁ যে পৃথিৱীৰ ভিতৰত মই কিজানি আটাইতকৈ সুখী চৰাই। কিন্তু যিদিনা মই ভাটৌ চৰাইক দেখিলোঁ সেইদিনাহে মই গম পালোঁ আচল কথাটো, যে মই নহয় আচলতে ভাটৌহে পৃথিৱীৰ আটাইতকৈ সুখী চৰাই। কিমান ধুনীয়া মৰম লগা তাৰ পাখিৰ ৰং, চোৱাচোন মানুহৰ দৰে মাতো মাতিব পাৰেহি, আৰু সেয়েহে মানুহে তাক ইমান মৰম কৰে। মিঠু ভকত কত যে কি নাম দি মাতে মৰমতে, আৰু ঠোঁটটো ইমান ধুনীয়া টিকটিককৈ ৰঙা, উফ মইতো পাগল হৈ যাওঁ ভাটৌক দেখিলে, আৰু জীৱনত এদিনৰ বাবে হ'লেও মোৰ ভাটৌ চৰাই হৈ চাবলৈ মন যায়। এবাৰ কাউৰী আৰু ৰাজহাঁহ গৈ ভাটৌৰ ওচৰ পালেগৈ। দুই ভাটৌক একেলগে সুধিলে, হেৰা বন্ধু ভাটৌ, তুমিয়ে চাগে পৃথিৱীৰ আটাইতকৈ সুখী চৰাই নহয়নে বাৰু, ইমান ধুনীয়া তোমাৰ পাখিৰ ৰং, ঠোঁটটো ইমান মৰম লগাকৈ ৰঙা, আৰু খোৱাও খোৱা, সোৱাদ লগা ফল মূলবোৰহে খোৱা, যিবোৰ মানুহেই খাবলৈ নাপায় সাধাৰণতে। তেতিয়া ভাটৌৱে লাহেকৈ ক'লে, এৰা তোমালোকৰ দৰে ময়ো ভাবিছিলোঁ এই বুলি, পিছে যিদিনা মই ময়ূৰ চৰাইক দেখিলোঁ সেইদিনাটো মোৰ নিজক দেখি নিজৰেই খং উঠি গ'ল। ময়ূৰ চৰাইৰ পাখিত কিমান যে ধুনীয়া ধুনীয়া ৰং আছে চোৱাচোন, কিমান ধুনীয়া দীঘল দীঘল পাখি, যেন সৰগৰহে পক্ষী। ইয়াৰোপৰি ময়ূৰে নিজৰ পাখিবোৰ মেলি কিমান ধুনীয়াকৈ চালি ধৰিব পাৰে নহয়নে বাৰু। আচলতে মই নহয় বন্ধু, ময়ূৰহে পৃথিৱীৰ আটাইতকৈ সুখী চৰাই, তোমালোকৰ ভুল হৈছে। এইবাৰ তিনিও গৈ ময়ূৰৰ কাষ পালেগৈ আৰু একেলগে ময়ূৰক সুধিলে, হেৰা ময়ূৰ, তোমালোকক যে ভগৱানে ইমান ধুনীয়াকৈ সৃজিলে তাৰ বাবে তোমালোকেই চাগে পৃথিৱীৰ আটাইতকৈ সুখী চৰাই নহয়নে বাৰু। তেতিয়া ময়ূৰে ম্লান পৰা হাঁহি এটা মাৰি ক'লে, ভাল কথা কৈছা বন্ধুহঁত, ক'ত আমি আৰু ক'ত আমাৰ সুখ, ভগৱানে আমাক ধুনীয়াকৈ সৃজিলে ঠিকেই, কিন্তু আমাৰ এই ধুনীয়া ৰূপটোৱেই আমাৰ বাবে কাল হ'ল, কাল ধুনীয়া হোৱাৰ বাবেই মানুহে আমাক নি চিৰিয়াখানাত বন্দী কৰি থয়, আৰু আমিও অৱশ্যে চিৰিয়াখানাত থকাটোৱে নিৰাপদ বুলি ভাবোঁ, কাৰণ নহ'লে মানুহে আমাক এই গভীৰ অৰণ্যত আহিও খেদি খেদি মাৰে আমাৰ এই ধুনীয়া পাখিবোৰৰ বাবে। আমাৰ পাখিবোৰ নি সিহঁতে ঘৰৰ ড্ৰয়িং ৰুমত সজাই থয়, পায়নে বাৰু কোৱাচোন তোমালোকে, আৰু এই ধুনীয়া পাখিবোৰৰ বাবে আমি না ক'ৰবাত শান্তিৰে থাকিব পাৰোঁ, না ক'ৰবাত শান্তিৰে ঘূৰিব পাৰোঁ। গতিকে আমি ময়ূৰবোৰ পৃথিৱীৰ আটাইতকৈ সুখী নহয়, পৃথিৱীৰ আটাইতকৈ দুখী চৰাই, দুখী তোমালোকে অনুভৱহে কৰিব পৰা নাই চাগে। ময়ূৰৰ কথা শুনি কাউৰী, ৰাজহাঁহ আৰু ভাটৌ খুব আচৰিত হ'ল। সিহঁতে ভাবিলে, ময়ূৰৰ দৰে ধুনীয়া চৰাই যদি পৃথিৱীৰ আটাইতকৈ সুখী চৰাই হ'ব পৰা নাই, তেন্তে কোন হ'ব পাৰে। কাউৰীয়েতো ময়ূৰক সুধিয়েই পেলালে, হেৰা ময়ূৰ, তুমিয়েই কোৱাচোন পৃথিৱীৰ আটাইতকৈ সুখী চৰাইনো কোন তেনেহ'লে। তেতিয়া ময়ূৰে কাউৰীলৈ চাই ক'লে, আৰে তুমি ভাই, তুমি, তোমাতকৈ আৰু কোনোবাই পৃথিৱীত সুখী হ'ব পাৰে নেকি, তোমাৰ গাৰ ৰং কলা হয়,
কিন্তু সেইবাবেইতো তুমি শান্তিৰে কালৈকো ভয় নকৰাকৈ বিনা দ্বিধাই য'তে ত'তে ঘূৰি ফুৰিব পাৰা। তোমাৰ ওপৰত কাৰো চকুৱেই নপৰে, কোনেও তোমাৰ পাখি ড্ৰয়িং ৰুমত সজাবলৈ নিনিয়ে, তোমাৰ মাতটো শুনিবলৈ বেয়া কৰ্কশ, আৰু সেইবাবে কোনেও তোমাক বন্দী কৰি থৈ পুহিব নোখোজে। তুমি পেলনীয়া খাদ্য খোৱা, সেইবাবে তোমাৰ ওপৰত কাৰোৰে আক্ষেপ নাই, খং নাই। তোমাৰ মাংসও খাব নোখোজে কোনেও। আমি চিকেন বিৰিয়ানী, মাটন বিৰিয়ানী এইবোৰহে শুনিছোঁ, কাউৰী বিৰিয়ানীটো শুনা নাই আজিলৈকে। গতিকে তুমি এই পৃথিৱীৰ আটাইতকৈ সুখী চৰাই, তোমাতকৈ আৰু সুখী আন কোনো হ'বই নোৱাৰে। ময়ূৰৰ কথাত ৰাজহাঁহ আৰু ভাটৌৱেও হয় হয় বুলি হয়ভৰ দিলে, আৰু অৱশেষত কাউৰীয়েও উপলব্ধি কৰিলে, এৰা হয়তো সিয়ে দেখোন পৃথিৱীৰ আটাইতকৈ সুখী চৰাই। মিছাতে সি আনৰ লগত নিজকে তুলনা কৰি দুখী হৈ পৰিছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কেৱল চৰাইয়েই নহয়, কেৱল চৰাইয়েই নহয়, আমি মানুহেও অযথা অনৰ্থকভাৱে আনৰ সৈতে নিজক তুলনা কৰি মনত অশান্তি, অসন্তুষ্টি, দুখৰ সৃষ্টি কৰি লওঁ। নিজৰ থকাখিনিক লৈ আমি সুখী হোৱাৰ পৰিৱৰ্তে আনৰ থকাখিনিক লৈ আমি দুখী হৈ পৰোঁ। কাৰোবাৰ ডাঙৰ ঘৰ এটা দেখিলে, কোনোবাই ধুনীয়া গাড়ী উঠি ঘূৰি ফুৰা দেখিলে, কোনোবাই দামী দামী কাপোৰ পিন্ধা দেখিলে আমি ভাবোঁ যে তেওঁলোকেই কিজানি পৃথিৱীৰ আটাইতকৈ সুখী মানুহ, তেওঁলোকৰ তুলনাত আমি একোৱেই নহয়। কিন্তু কথাটো দৰাচলতে এনেকুৱা নহয়। মই আগতেও মোৰ এটা ভিডিঅ'ত কৈছোঁ যে সুখ এটা মানসিক অৱস্থাহে। মনটো সুখী হ'লেই তুমি সুখী, আৰু মনটো দুখী হ'লে তুমি দুখী। কোনোবা ধুনীয়া হ'লেই যে সুখী হ'ব বা চহকী হ'লেই যে সুখী হ'ব, এনে কথা কদাপি নহয়। নিজৰ যিখিনি আছে সেইখিনিক লৈ সন্তুষ্ট হ'ব পৰাসকলহে প্ৰকৃততে সুখী। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে আজিয়ে, এতিয়াই, এই মুহূৰ্ততে অনৰ্থক কথাত আনৰ সৈতে নিজক তুলনা কৰাৰ অভ্যাস ত্যাগ কৰা, বাদ দিয়া, নিজৰ যি আছে তাকেই লৈ সন্তুষ্ট হ'বলৈ শিকা, নিজৰ যিখিনি আছে সেইখিনিকে সুন্দৰকৈ ব্যৱহাৰ কৰি কামত লগাই জীৱনত উন্নতি কৰিবলৈ চেষ্টা কৰা। কাৰণ আনৰ সৈতে অযথা তুলনা কৰিলে মনত দুখ পাবা, আৰু সেই দুখে তোমাক জীৱনত কেতিয়াও আগুৱাই যাবলৈ নিদিয়ে, কেতিয়াও সুখী হ'বলৈ সুবিধা নিদিয়ে, আৰু সুখী হ'ব নোৱাৰিলে এই জীৱনৰ অৰ্থই বা থাকিব ক'ত। তোমালোকে এই বিষয়টোৰ প্ৰতি এতিয়াই সজাগ নহ'লে পিছত ডাঙৰ হোৱাৰ পাছত আৰু কেতিয়াও সজাগ হ'ব নোৱাৰিবা। গতিকে তুমি, মই, তেওঁ, আমি সকলোৱে নিজৰ থকাখিনিক লৈ সুখী হওঁচোন, নথকাখিনিক লৈ অসুখী হোৱাৰ দৰকাৰেই বাকী নহয়নে বাৰু? মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানেই। অন্য এটা খুব উপযোগী বিষয় লৈ তোমালোকক অতি সোনকালে লগ পাম মোৰ পৰৱৰ্তী ভিডিঅ'ত। যিসকলে মোৰ পাৰ্থ ছাৰ নামৰ ফেচবুক পেজটো এতিয়াও ফলো কৰা নাই, সোনকালে কৰি দিবা, আৰু মোৰ পাৰ্থ ছাৰ নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো লাহেকৈ হেঁচি থবা। বাকী তোমালোকৰ সৰ্বতোপ্ৰকাৰে ভাল হওক, খুব ভাল হওক তাকে কামনা কৰি মই তোমালোকৰ পাৰ্থ ছাৰে আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।